আজি আমি এটা ফুল মাছ লৈছিলোঁ। এইটো ফুল কিহতে বনাম মানে মই এইটো পিছত আপোনালোকক দেখাম। এতিয়া বৰ্তমান মানে মাছটো বাছি লৈছোঁ। এতিয়া মাছখিনি বচা হৈ গ'ল, বাছি মেলি এয়া ধুই পখালি যোগাকৈ লৈছোঁ। আৰু কিহৰ লগত বনাওঁ সেইটো পাচলি মই বাৰীত চাব লাগিব, কিহতে বনালে ভাল লাগিব। ওলকবি, চয়াবিন, আলু, মাছৰ শ'ল মাছৰ মাথা দি এয়া ভাজি ভাজি বনালোঁ, মানে বাঢ়ি দিছোঁ। এয়া ভাজি হৈ গ'ল, কেৰাহীত এয়া দেখাইছোঁ আপোনালোকক। এয়া ভাজি হৈ গ'ল, এয়া বাঢ়ি দিছোঁ মানে বহাটো দেখাই দিছোঁ। এয়া আৰু এইখিনি এইখিনি চিনি নাপায়, ভালকৈ চাই লওক। এইটো খুতুৰা শাক বুলি কয়। সেই খুতুৰা শাকটোৰ লগত মই আজি শ'ল মাছ বনাম। সেই শ'ল মাছ এয়া বাছি লোৱা আছে, শ'ল মাছখিনি বনাম। আপোনালোকে ভিডিঅ'টো চাই যাব। সদায় টেঙাই খাই থকা হয়, আজি খুতুৰা শাকৰ লগত জ্বলা দি বনাম। এতিয়া মই শাকখিনি ধুই ল'লোঁ, খুতুৰা শাকখিনি। এতিয়া শাকখিনি মই ধুনীয়াকৈ কুটি লওঁ। মই এতিয়া গেছটো জ্বলাই লওঁ, জ্বলাই লৈ কেৰাহীখন পাতি লওঁ। খুতুৰা শাকটোৰ লগত মই আলু দি দিছোঁ, ঘৰুৱা আলু দি দিছোঁ। আপোনালোকে বম্বাই আলু দি দিব পাৰিব, তেনেকৈ ভাল লাগিব আলু দুটামান দি দিলে। তাৰপৰা এই মাছখিনি মই নিমখ হালধি দিয়া, নিমখ হালধি দিয়াটো আপোনালোকক নেদেখালোঁ আৰু, হালধি দুচামুচ দিছোঁ, নিমখ সোৱাদ অনুসাৰে দিছোঁ আৰু। আপোনালোকেও তেনেকৈ দিব। এই মাছটো এতিয়া মই ধুনীয়াকৈ মুঠি ল'ম। মঠা হৈ গ'ল, এতিয়া আমাৰ কেৰাহীও গৰম হৈ গৈছে। তেলখিনি তাত বহাই দিম। তেলটো বহাই লৈ এতিয়া মাছটো ফ্ৰাই কৰিব লাগিব। এতিয়া আমাৰ তেলখিনি গৰম হৈ গৈছে, এতিয়া মাছটো ফ্ৰাই কৰি ল'বৰ কাৰণে আমাৰ এতিয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এইখিনি মাছখিনি এতিয়া বাচনত কাঢ়ি লওঁ। কাঢ়ি লৈছোঁ বাচন, ইমান ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গ'ল। আমাৰ এইখিনি মাছ ভজা তেলখিনি বহুতখিনি থাকি গ'ল, এইখিনি তেলতে হ'ব। ইয়াত মই মিঠি গুটিয়া দি দিছোঁ। আপোনালোকৰ যদি তেলটো কমি যায় বঢ়াই ল'ব, কিন্তু মোৰ তেলখিনি বাঢ়ি গ'ল কাৰণে মই তাতে মিঠি গুটিটো বঢ়াই দিছোঁ। এতিয়া মিঠি গুটিখিনি হৈ গৈছে, ইয়াত আদা নহৰু জলকীয়া মই খুন্দি লৈছিলোঁ, বহাই দিছোঁ। ভাজি ল'ব লাগিব, আপোনালোকে কিমান পৰিমাণত দিয়ে সেইটো আপোনালোকৰ তেলৰ পৰিমাণে দিব আৰু। আদা নহৰু জলকীয়া যিটো জ্বলা খায় সেইটো ওপৰত দিব। সেইখিনি দিলোঁ, ইয়াত ভালকৈ ভাজি লৈ যিখিনি খুতুৰা শাক থৈছিলোঁ সেইখিনি ইয়াত বহাই দিম। আদা নহৰু এইখিনি ভজা হৈ গ'ল। এতিয়া মই যিখিনি খুতুৰা শাক আলু কাটি থৈছিলোঁ এইখিনি ইয়াত বহাই দি অলপ ভাজিলোঁ। এনেকৈতো আজিকালি নেখায়ে, প্ৰায় মানুহেই নেখায়। জাতিলাও, বিলাহী এনেকৈ দি কোমোৰাৰ লগত বা দালিৰ লগত এনেকৈ মাছ খায়। আৰু এনেকৈ এইবিলাক সাৰ নিদিয়া পাচলি বাৰীতে হোৱা, গতিকে মই ভাবিলোঁ এনেকৈ বনাওচোন আজি খাই চাওঁ। এনেকৈ খাইতো বহুত ভাল লাগে। আগৰ আইতাহঁতেতো এনেকেই বনাইছিলে। আজিকালি এতিয়া গোটেইখিনি সাৰ দিয়া বস্তুৱেই হ'ল, সেইটো কাৰণে মানুহৰ বেমাৰ আজাৰো হ'ল। এনেকৈ বনাই পেলাই বাৰীতে হোৱা শাক পাচলি, সাৰ চাৰ নিদিয়া শাক পাচলিভাৱে বনাই খাই যাবচোন, ইমান ভাল লাগিব। এতিয়া পাচলিখিনি এয়া ভাজি লৈছোঁ, অলপমান ভাজি লৈ এতিয়া অকণমান গাপ দি পেলাই ঢাকি লওঁ। অলপ দেৰি মানে সিজিবলৈ দিম আৰু, এচাৰি পানী মাৰি দিম, কমকৈ অকণমান পানী অকণমান দি দিম, তেতিয়া বস্তুটো সিজি যাব। বেছি নিদিওঁ পানী, কমকৈ অকণমান পানী ঢাকোন এটা দি দিম। এতিয়া আমাৰ ঢাকোনটো দঙাই চাওঁ শাকখিনি কিমান সিজিছে। Thank you.
গল এ আলুখিনি ভিজি গৈছে ধুনিয়াকে এতিয়া ইয়াত মাছখিনি বহাই দিম এনেকৈ অলপ ভাঙি দিব লাগিব অলপ এনেকৈ ভাঙি দিব তেতিয়া ভাল লাগিব খাই অলপ ভাঙি দি এতিয়া মাছখিনি যিখিনি ফ্ৰাই কৰি থোৱা আছিলে মাছখিনি তাত বহাই দিম এতিয়া আমাৰ ঢাকোনটো ৰঙাই চাওঁ মাছখিনি যিহেতু বহাই দিছিলোঁ লগত অকণ পানীও দি দিছিলোঁ মই পানী দিয়াটো আপোনালোকক নেদেখালোঁ পিঁয়াজ হৈ গৈছে এতিয়া অলপ গৰম পানী দি দিম আপোনালোকে ঠাণ্ডা পানীও দিব পাৰে কোনো কথা নাই কিন্তু মই গৰম পানী দি দিম ইয়াত জোখত যিটো জোখত খাওঁ মানে এইটো গ্ৰেভি টাইপত হ'ব অলপ থুপথুপীয়া বুলি কয় এইটো এনেকৈ থুপথুপীয়াকৈ হ'ব আমাৰ শ'ল মাছে ফুটুৱাই যিখিনি বনাইছিলোঁ এয়া এতিয়া আমাৰ উতলি হৈ গ'ল ইয়াত এতিয়া ধনিয়া পাত কুটি ইয়াত দি অলপ লৰাই দিছোঁ লৰাই দি এতিয়া নমাই থৈ দিম আৰু নমাই থৈ দি আৰু মানে এতিয়া ভাত বঢ়াটো আৰম্ভ কৰিম আৰু আমাৰ এতিয়া ভাত খাব পৰা হৈ গ'ল এই ভাত বাঢ়ি ল'লোঁ এয়া ওলকবি আলু চয়াবিন মাছৰ মাথা দিয়া ভাজি ভজা এয়া হ'ল খুতুৰা শাক আৰু শ'ল মাছৰ দি জ্বলা এতিয়া আমি ভাতটো খোৱা আৰম্ভ কৰোঁ বাঢ়ি লৈছোঁ ভিডিঅ'টো ভালকৈ আপোনালোকে চাব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব